দেশত প্ৰতিদিনে বৃদ্ধি পাই আছে কৰোনাৰ নতুন প্ৰজাতি অমিক্ৰন ভাইৰাছৰ। দেশৰ 16খন ৰাজ্যৰ মুঠ 236 গৰাকীৰ দেহত ধৰা পৰিছে অমিক্ৰনৰ উপস্থিতি। ভাল খবৰ যে 236 গৰাকীৰ ভিতৰত আৰোগ্য লাভ কৰিছে 104 গৰাকী অমিক্ৰনক আক্ৰান্ত ৰোগী। দেশৰ 16খন ৰাজ্যৰ মুঠ 236 গৰাকীৰ দেহত ধৰা পৰিছে অমিক্ৰনৰ উপস্থিতি। ভাল খবৰ যে 236 গৰাকীৰ ভিতৰত আৰোগ্য লাভ কৰিছে 104 গৰাকী অমিক্ৰনত আক্ৰান্ত ৰোগী। আক্ৰান্ত 236 গৰাকীৰ ভিতৰত সৰ্বাধিক 65 গৰাকী আক্ৰান্ত হৈছে মহাৰাষ্ট্ৰত। সমান্তৰালভাৱে দিল্লীত আক্ৰান্তৰ সংখ্যা 64, তেলেংগানাত 24, কৰ্ণাটকত 19, ৰাজস্থানত 21 আৰু কেৰালাত আক্ৰান্ত হৈছে 15 গৰাকী। এই তথ্য সদৰি কৰিছে কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে। পুনৰ সমগ্ৰ দেশত প্ৰতিদিনে বৃদ্ধি পাই আছে কৰোনাৰ নতুন প্ৰজাতি অমিক্ৰন ভাইৰাছৰ। দেশৰ 16খন ৰাজ্যৰ মুঠ 36 গৰাকীৰ দেহত ধৰা পৰিছে অমিক্ৰনৰ উপস্থিতি। ভাল খবৰ যে 236 গৰাকীৰ ভিতৰত আৰোগ্য লাভ কৰিছে 104 গৰাকী অমিক্ৰনত আক্ৰান্ত ৰোগী। আক্ৰান্ত 236 গৰাকীৰ ভিতৰত সৰ্বাধিক 65 গৰাকী আক্ৰান্ত হৈছে মহাৰাষ্ট্ৰত। সমান্তৰালভাৱে দিল্লীত আক্ৰান্তৰ সংখ্যা 64 গৰাকী, তেলেংগানাত 24, কৰ্ণাটকত 19, ৰাজস্থানত 21, কেৰালাত আক্ৰান্ত হৈছে 15 গৰাকী। অমিক্ৰনৰ এই সমগ্ৰ তথ্য সদৰি কৰিছে কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে।